মৰাণহাট আৰক্ষীৰ ফুড ফৰ অল কাৰ্যসূচীত নীল আকাশ, কুসুম কৈলাস আৰু মিৰদীপৰ আহাৰ প্ৰণাম। লকডাউনৰ প্ৰথম দিনৰে পৰা প্ৰত্যেক দিনাই 150 দৰিদ্ৰ লোকে গ্ৰহণ কৰিছে দুপৰীয়া আহাৰ। লকডাউনত স্তব্ধ জনজীৱন। মহামাৰী কৰোণা ভাইৰাছ প্ৰতিৰোধৰ ক্ষেত্ৰত চৰকাৰে কৰিছে অহৰহ প্ৰচেষ্টা। লকডাউনৰ ফলত খাদ্য সংকটত পৰিছে দৈনিক মজুৰি কৰি কোনোমতে পৰিয়াল পোহপাল দিয়া লোকসকল। गाड़ी में लेट हो गया ना वहाँ पे। এনে সময়তে দৰিদ্ৰ লোকসকলক এহাজ খোৱাৰো কাৰ্যসূচী লৈছে চৰাইদেউ জিলা আৰক্ষীয়ে। লকডাউনৰ পৰা আজিলৈকে একেৰাহে সমাজকৰ্মীৰ সহযোগত আৰ্তজনক দুপৰীয়া এহাজ খোৱাই আহিছে চৰাইদেউ জিলাৰ অন্তৰ্গত 7খন আৰক্ষী থানাই। মৰাণহাট আৰক্ষী থানাটো প্ৰত্যেক দিনাই আৰক্ষীয়ে সমাজকৰ্মী আৰু দল সংগঠনৰ সহযোগত এই আহাৰ যোগান ধৰি আহিছে। আজি এই আহাৰ যোগান ধৰে জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ, কুসুম কৈলাস আৰু মিৰদীপে। আজি মৰাণহাট আৰক্ষী থানাত চৰাইদেউ জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ লগতে উচ্চ পদস্থ বিষয়া উপস্থিত থাকি আহাৰ গ্ৰহণ কৰে। ধন্যবাদ আপোনালোকৰ মাধ্যমেৰে জনাবলৈ পাই খুব সুখী হৈছোঁ যে চৰাইদেউ জিলা প্ৰশাসন তথা পুলিচ প্ৰশাসনৰ যি প্ৰশংসনীয় পদক্ষেপ, আজি এই প্ৰশংসনীয় পদক্ষেপৰ অকণমান সময়ৰ কাৰণে আমিও সমভাগী হৈ ৰ'লোঁ। আমাৰ সৌভাগ্যখন পালোঁ আমি। আৰু লকডাউন আৰম্ভ হোৱাৰে পৰা চৰাইদেউ পুলিচ প্ৰশাসনে যি এক মহান প্ৰচেষ্টা হাতত লৈছে, আৰ্তজনক এনেকৈ এবেলা এমুঠি অন্ন তেওঁলোকে আগবঢ়াই আহিছে আজি লকডাউন আৰম্ভ হোৱাৰে পৰা আজিলৈকে। গতিকে ই সঁচাই এক প্ৰশংসনীয় পদক্ষেপ। আৰু এটা কথা জানি খুব ভাল লাগিলে যে ইমান দিনে আৰু বহু লোক ওলাই আহিছে সহায় কৰিবলৈ, আৰ্তজনক এমুঠি অন্ন দিবৰ কাৰণে বহু লোক ওলাই আহিছে, আৰু আমি প্ৰায় 20 দিনমানৰ পিছতহে আমাৰ দিনটো আমি পাইছোঁ। গতিকে ই সঁচাকৈ এক উল্লেখনীয় কথা আমাৰ সমাজ জীৱনৰ কাৰণে যে এতিয়াও ইমানবিলাক ৰাইজে সহায় হাত আগবঢ়াই আহিছে, আৰু আগলৈও আজিৰ পৰা প্ৰায় 10 দিন আগলৈকে গোটেই দিনবিলাক বুক হৈ আছে, ৰাইজ ওলাই আহিছে, তেওঁলোকৰ যিবিলাক সহায়ৰ হাত তেওঁলোকে আগবঢ়াবলৈ ওলাই আহিছে। গতিকে সঁচাই খুব আপ্লুত হৈছোঁ এই বাবে। আৰু আটাইতকৈ কৃতজ্ঞতা আমি জনাব বিচাৰিছোঁ চৰাইদেউ পুলিচ প্ৰশাসনৰ যিমানবিলাক বিষয়বৰ্গী আছে, তেওঁলোকে অকল আমাৰ সুৰক্ষাৰ ক্ষেত্ৰতে নহয়, আমাৰ সমাজ জীৱনৰ এনেকুৱা কিছুমান মানৱীয় যিবিলাক কাৰ্যসূচী তেওঁলোকে হাতত লৈছে, ই সঁচাকৈ আমাৰ গোটেই জাতিটোক, আমাৰ নিচিনাবিলাকক উৎসাহিত কৰিবৰ কাৰণে যথেষ্ট বুলি মই ভাবোঁ। গতিকে আপোনালোকৰ মাধ্যমেৰে যিসকলে এই অনুষ্ঠানটো চাই আছে সকলোকে অনুৰোধ জনাম, আপোনালোকে চৰকাৰে আমাক বান্ধি দিয়া নীতি নিয়মবিলাক মানি চলি আপোনালোকৰ সামৰ্থ্য অনুযায়ী আৰ্তজনক সহায় কৰক। এই বিপদৰ সময়কণ আমি একগোট হৈ এনেকৈ সহায়ৰ হাতবিলাক আগবঢ়াই গ'লে নিশ্চয়কৈ আমাৰ বিপদবিলাক কমি আহিব, আমাৰ যিবিলাক সমস্যা সেইবিলাক কমি আহিব। আৰু সঁচাকৈ উল্লেখনীয় পদক্ষেপ। জয়টো শিৱসাগৰ, জয়টো চৰাইদেউ জিলা পুলিচ প্ৰশাসন। যিটো লকডাউন চালু হৈছে তাৰ পিছত বহুতজন ডেষ্টিচিউট আছে, হোমলেছ আছে, যে মানুহৰ কাৰণে খোৱা দোৱাৰ বহুত অসুবিধা হৈছে। তো সেইটো আমি যেতিয়া ডিউটি কৰাৰ টাইমত প্ৰথম এইটো আমাৰ নজৰত আহিলে আমাৰ পুলিচৰ যিটো প্ৰব্লেম হৈছিলে। তো যেতিয়া পুলিচৰ প্ৰব্লেমটো আমাৰ এটা চিপাহী আছে সোণাইত, সেই মোক ক'লে কি মানে ছাৰ আমাৰতো ঠিক আছে, ইয়াত বহুত মানুহ আছে যিটো খাব নোৱাৰে, খাব নাপাৰে। তো সেইকাৰণে আমি এটা প্ৰকল্পটো প্ৰথম সোণাৰীতে ষ্টাৰ্ট কৰিলোঁ। তো একদিন দুদিন পিছতেইতো প্ৰথম নিজৰ ফালৰ পৰা ষ্টাৰ্ট কৰিলোঁ। বহুত ছ'চাইটিৰ মানুহ, ফিলেন্থ্ৰপিষ্ট, আপোনাৰ নিচিনা চব মানুহ আহিছে, এইটো তাৰ লগত পাৰ্টিচিপেট কৰিব বিচাৰিছে। তো সেই পাৰ্টিচিপেশ্যন লৈ চিভিল ছ'চাইটিৰ একজন একলগ হৈ আমি সেই প্ৰকল্পটো ইমান দিন ৰেগুলাৰ একদম কনচিষ্টেণ্টলি চলাইছোঁ। আৰু আমি পূৰা লকডাউনটো যিটো হৈছে পূৰা মানুহ খুৱাইছোঁ। আই থিংক মোৰ দেন 15,000 পিপল এতিয়া হৈ গৈছে হয়তো খোৱা, যিটো আমাৰ খোৱাটো। আৰু আমি এইটো 8টা পুলিচ ষ্টেচন আছে জিলাত, আৰু পূৰা 8টা প্ৰত্যেক 8টা পুলিচ ষ্টেচনত এইটো ৰোজি এইটো খোৱাৰ প্ৰবন্ধ কৰা হয়। সেইটো একচুৱেলি আজি মানে মানে এটা আমাৰ মিটিঙো আছিলে, আমি ডিছকাছ এইটো কৰিলোঁ কি এতিয়া যিটো লকডাউন আমি 3 যিটো মানে এই ফেজটো আহিছে, তো এইটো বহুত বস্তু চেঞ্জ হৈছে। এইটো মোটামুটি চব খুলিছে, আমাৰতো গ্ৰীণ জ'নেই আছে, তো সেইটো হয়তো এতিয়া ৰেলেভেন্সটো অলপ কমিছে সেইটোৰ। আৰু আমাৰ যি কামৰ আছে তো আগতো আছিলোঁ, কিন্তু এতিয়া আমাৰ ফ'কাছটো হ'ব ক্ৰাইম প্ৰিভেনশ্যনৰ ফালে।
क्योंकि बहुत मानु आइछे बाहर पर मानु आइछे यातो आसे वस्तुगुली खुलिसे बिजनेस स्टार्ट होइछे तो आमार जी कोर वर्क जितु आसे पुलिसर तो आमार डेफिनेटली सिविल एडमिनिस्ट्रेशन लइतो एतु हेल्प करी आसे एतु करी थाकिबो आर आमी इंडिविजुअली जेतिया जार जरूरत थाके तो आमी पुलिस सब समय निश्चय आपन लगत आसे किंतु एतु जे आमार प्रकल्पटे चली आसे एतु आमार अलप विराम दिबो लागे एतियार कारणे आर आमार फोकस टु होबो आती एतिया माने जेतु पुलिसर कोर वर्क होय क्राइम प्रिवेंशन मोस्टली हेड फाले आमी ध्यान आमी कालिले हांगबारी ककले मरानो मरानो हांगबारी ककले एखास कुरुआ कथा चिंता करा होइसे नहीं थैंक यू सो मच यू मानी आम बहुत रेसपेक्ट करूँ आपनर यही जी आपने चिंता करे और आपनर एने का चिंता आपनर चिंता आगत जी मानु खुआ से तार चिंता है चिंता लो तो मानने आम समाज कारण पारिशो आई नो आम इनफेक्ट आम कह त्रीस त्रीस मई अब्दि तक सब बुक हो मानु इतना आम कोड ऊल से इन ভাল ভাল মানুহ আছে আমাৰ সোসাইটিত তো বাট একো নাই মানে যদি কোন দরকার থাকে আমি পার্সোনালি ইন্ডিভিজুয়ালি হয়তো হেল্প করিম কিন্তু যেটো আমি একটা ইনস্টিটিউশন অর্গানাইজড ওয়েতে এটু করি আসলো তো অলপ বিরাম দি আসো আমি কোয়া নাই কি আমি খতম করি আসো বিরাম দি আসো ইতিয়ার কারণে আকো লাগিলে আমি আকো এটু স্টার্ট করি পারো এটা একটা সাকসেসফুল এক্সপেরিমেন্ট হই থাকিল থ্যাঙ্ক ইউ সর্বপ্রথমে আসলে চৰাইদেউ জিলার আৰক্ষী প্রশাসনক বহুত বহুত ধন্যবাদ জানাইছো আৰু তেখেতলোকে আচলতে এইটো লকডাউন হোৱাৰ পাছৰ পৰাই আচলতে এটা খুব ধুনীয়া সুন্দৰ পদক্ষেপ লৈছিল ফুড ফৰ অল আৰু এই পদক্ষেপটোৰ লগত আচলতে প্ৰত্যেক দিনাই এই কাৰ্যসূচী চলি আহিছে আৰু আজি আমাৰ ভাগ্যক্ৰমে আমি আজি আচলতে এই ইমান সুন্দৰ এটা পদক্ষেপৰ লগত আমাক জড়িত কৰালে আৰু আমিও জড়িত হ'বলৈ পালোঁ আৰু সেইকাৰণে প্ৰথম পোনপ্ৰথমে চৰাইদেউৰ জিলা আৰক্ষী প্ৰশাসনক মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা জনাইছোঁ আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আচলতে এই পদক্ষেপটো আচলতে আমি বিচাৰোঁ গোটেই অসমখনতে যাতে প্ৰত্যেক জিলাই জিলাই যাতে এই পদক্ষেপটো চলি থাকক সেইবুলি বিচাৰিছোঁ আৰু যি কি নহওক আৰু চৰাইদেউ জিলাৰ প্ৰশাসনক আৰক্ষী প্ৰশাসনক মোৰ ফালৰ পৰা আন্তৰিক উলগ জনাইছোঁ ধন্যবাদ বহুত আমাৰ সাকসেসফুল এক্সপেৰিমেণ্ট তো এতিয়া কোনো কেলামিটি বা কোনো এনেকুৱা রিলিফ হয় নাও উই হ্যাভ আ এক্সপেরিমেন্টেড সিস্টেম অফ ফিডিং পিপল তো আবি দরকার হোনে সে উই আর ইমিডিয়েটলি উই ক্যান বিকাম লাইক ইউ নো গেট টু দা শেফ রোল অ্যান্ড স্টার্ট উইথ সো Yes, there I came up with the video. Exactly, exactly. And that had in fact given lot of credence to the whole our attempt. You know, lot of people, because you standing by us side, you know, because definitely the youth goes by you, they follow you. So, aap log jab saath mein khade hote hain, to like, you know, that's... Nahin, abhi isse ek inspiration nahin milta hai, society ko ye knowledge rata hai. Ki polis sirf suraksha ke liye to nahin hai. दिस वॉज अ टाइम अगर इसमें भी हम लोग नहीं यू नो वी हैव टू बिकॉज पार्ट ऑफ द सिविल सोसाइटी यस दिस इज द ओनली डिस्ट्रिक्ट वेयर वी आर डूइंग इट And we have the good thing is we have done it consistently. Yeah. We have never stopped a single day. Like every day we are like doing the same thing. At least you know some positivity is being spread. Yes, a big message to the society. That's it. This was important. Really thank you to you both. It's really nice. In fact, I was supposed to come early because we had really nothing to do with it. So it's got to be late. Very nice. Same new in the new channel. We're
ভুল করলে মানুষ বুঝি তো আমি মানে নন অসমীয়া হয়েও চেষ্টা করি Let's move.